হৌৱা দৈত্যৰ মোৰ ফালে আহিব লাগিছে ব্ৰহ্মৰ কন্যা সৰস্বতী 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 বিবাহ কৰাম কত ব্ৰহ্মৰ কন্যা সৰস্বতী যখিনী নে ভূতনি হয় দৈত্যৰ ওচৰত কোনো মায়া নচলিব দৈত্যপতি মই ভূতনি যখিনী একো নহয় মই হলো লক্ষ্মী আই দাসী সৰস্বতী তই লক্ষ্মী আই দাসী সৰস্বতী সৰস্বতী আপোনাৰ মাতৃয়ে আপোনাৰ ওচৰত মিছা আশ্ৰয় লৈছে এই ভূমণ্ডলত সৰস্বতী বুলি কোনো নাৰী নাই দৈত্যপতি কোনো নাৰী নাই নাই নহ'ব মই তোৰ দৰে গৌৰূপা কন্যাক গ্ৰহণ কৰিব নোৱাৰো মাতৃয়ে মোক ভীষণ প্ৰতাৰণা কৰিছে মই মাতৃৰ ওচৰলৈ যাবই লাগিব দৈত্যপতি মোক গ্ৰহণ কৰক গ্ৰহণ কৰক আঁতৰ গ্ৰহণ কৰক এইবাৰ তুমি খোৱা সাৱধান লক্ষ্মী তুমি বিপদ ব্ৰহ্মখেল মোলৈ নিক্ষেপ কৰিছিলা সেই পাত ব্ৰহ্মখেল মই সৰস্বতীয়ে এনেদৰে পুনৰ তোমাৰ বুকুলৈ উভতাই পঠালো এতিয়া চাওঁ বাৰু লক্ষ্মী তুমি সেই দৈত্যৰ হাতৰ পৰা কেনেকৈ ৰক্ষা পোৱা যাওঁ মই এতিয়া ভাতৃ মোৰ নাৰদৰ সৈতে এই দৃশ্য উপভোগ কৰোগৈ লক্ষ্মী আজি আকৌ লক্ষ্মী কিহৰ প্ৰয়োজন হ'ল মইতো বিষ্ণুপ্ৰিয়া লক্ষ্মী নহয় লক্ষ্মী তোমাৰ এনে অবিবেচক কাৰ্যই আমাকে দেৱ সমাজত ঘৃণনীয় কৰি তুলিছে আমি জগৎকৰ্তা ঈশ্বৰ আৰু তুমি এই জগতৰ মহালক্ষ্মী আমাৰ কাৰ্যত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰিণাম কি হ'ব পাৰে তাক তুমি এবাৰ ভাবি চোৱা নাই আপুনি কি ক'ব খুজিছে মোক ভালদৰে বুজাই কওক মই একোকে বুজি পোৱা নাই শুনা লক্ষ্মী আৰু কিছুদিন পাছতেই পৃথিৱীত মহাপ্ৰলয় আৰম্ভ হ'ব এই মহাপ্ৰলয়ত মহাসমুদ্ৰৰ জলধাৰাই সমগ্ৰ পৃথিৱী ডুবাই পেলাব পৃথিৱী বুলিবলৈ একোৱেই বাকী নাথাকিব কিন্তু তাৰ আগতেই তুমি ভীষণ দৈত্য সৃজন কৰি মহাপ্ৰলয়ৰ সূচনা কৰি আমাৰ লগতে প্ৰতিদ্বন্দ্বিতা কৰিছা প্ৰভু আপোনালোকৰ আচল
যদি আপোনালোকৰ আলোচনাত যদি শিৱৰ ভাৰ্যা পাৰ্বতী ব্ৰহ্মাৰ কন্যা সৰস্বতী থাকিব পাৰে তেন্তে মই আপোনাৰ পত্নী হৈও কিয় প্ৰভু সেই আলোচনাৰ পৰা বঞ্চিত হলো লক্ষ্মী এই কথা তোমাক কোনে ক'লে মোক কোনেও ক'ব নালাগে মই সকলো নিজেই গম পাইছো আমি জানিব পাৰিছো তুমি নাৰদৰ কুচক্ৰান্তত পৰি এনে ঘৃণনীয় কাৰ্যত লিপ্ত হলা নিমাত কিয় লক্ষ্মী তুমি জানিব লাগিছিল সঁচাক মিছা আৰু মিছাক সঁচা কৰাটো নাৰদৰ যুগে যুগে চলি আহিছে এই জগতবাসীৰ আগত নাৰদ এজন তুতকী হিচাপে জনাজাত নহয় প্ৰভু দেৱঋষি নাৰদ এজন জ্ঞানী মানে আৰু বুদ্ধিশীল দেৱঋষি তেওঁ প্ৰভু কেতিয়াও মিছা আশ্ৰয় নলয় বুজিছো প্ৰভু আপুনি মোক প্ৰতাৰণা কৰিব খুজিছে আৰু চাই লওক প্ৰভু আপোনাকে প্ৰতিদ্বন্দ্বী ৰূপে থিয় দিম মই মহাপ্ৰলয়ত তুমি দাম্ভী তুমি গৰ্বিতা তুমি আজি বিষ্ণুপ্ৰিয়া লক্ষ্মী নোহোৱা কদাপি তুমি কোন জানা তুমি কোনোবা দানৱী ইয়াৰ পৰিণাম কি হ'ব পাৰে তাক তুমি এবাৰ ভাবি চোৱা নাই পৰিণাম ভুগিবলৈ লক্ষ্মী কেতিয়াও নিজৰ কথাৰ পৰা বিচলিত নহয় এবাৰ যি কামলৈ মনস্থ কৰিলো সেই কাম মই কৰিয়েই এৰিম ভুল লক্ষ্মী ভুল তুমি ভুল পথেই পৰিচালিত হলা ইয়াৰ পৰিণাম অতি মৰ্মান্তিক হ'ব এদিন নহয় এদিন তুমি ভীষণ সংকটত পৰি উদ্ধাৰৰ বাবে হাই কৰি থাকিব লাগিব কিন্তু সেইদিনা তোমাক উদ্ধাৰ কৰোঁতা কোনো নোলাব লক্ষ্মী আমি তোমাৰ লগত আৰু তৰ্ক নকৰো তোমাৰ যুক্তি হেৰাই গৈছে আমি আহিলো কিন্তু যোৱাৰ আগত এষাৰ কথা কৈ যাওঁ শুনা ইউ এক কৰ্মৰ ফল ধৰ্মৰ জয় আৰু অধৰ্মৰ পৰাজয় ধৰ্মৰ জয় আৰু অধৰ্মৰ পৰাজয় এই কথা তুমি ৰাখিবা মনত যথা ধৰ্ম তথা জয় প্ৰভু পৰিণামলৈ ভয় কৰি লক্ষ্মীয়ে নিজৰ পথৰ পৰা কাহানি নহয় বঞ্চিত চাই ল'ব প্ৰভু চাই ল'ব আপোনাৰ সন্মুখতেই যি মহাপ্ৰলয়কাৰী দৈত্য কৰিলো স্বজন সেই দৈত্যই সমগ্ৰ বিশ্ব কৰিব আতংক মাতৃ তুমি কিয় মোক বিশ্বাসঘাতকতা কৰিলা কি বিশ্বাসঘাতকতা পুত্ৰ মাতৃ তোমাৰ লগত ইমান বিলাক সুন্দৰী নাৰী থাকোঁতে কিয় তুমি সৰস্বতী বোলা সেই উচিত নাৰীজনীক মোক বিবাহ কৰাবলৈ আদেশ দিছিলা সৰস্বতী কুচিত নাৰী মাতৃ তুমি ভুল ধাৰণা ধৰিছা পুত্ৰ সৰস্বতী এই বিশ্ব ব্ৰহ্মাণ্ডৰ
একমাত্ৰ সুন্দৰী নাৰী আৰু পুত্ৰ কিয় তুমি আজি আহি মোক এনে বাক্য কৰিছা উচ্চাৰণ মাতৃ মোক কোনেও ক'ব নালাগে সৰস্বতী আহি নিজেই ব্যক্ত কৰিছে সৰস্বতী আহি নিজেই ব্যক্ত কৰিছে অ মাতৃ কি বুলি পুত্ৰ মাতৃ তোমাৰ লগত ইমানবিলাক সুন্দৰী নাৰী থাকোঁতে তুমি মোক সেই সৰস্বতী বোলা কুৎসিত নাৰীজনীক বিবাহ কৰাবলৈ আদেশ দিছিলা হে মাতৃ শুনা পুত্ৰ এই দৈত্যই কেতিয়াও দাসী কন্যাক বিয়া নকৰাই যদি মই দাসী কন্যাক বিয়া কৰাব লাগে তেন্তে মই সমস্ত জীৱন দাস হৈ থাকিব লাগিব পুত্ৰ তই হাহ? সমগ্ৰ পৃথিৱীত দাস হ'ব কোনো দৰকাৰ নাই পুত্ৰ শুন সৰস্বতী যেনিবা গ'লেই তোক এগৰাকী সুন্দৰ নাৰীৰ সৈতে মই বিবাহৰ কৰিম প্ৰস্তুত বৃথা চেষ্টা নকৰিবা মাতৃ বৃথা চেষ্টা নকৰিবা পুত্ৰ শুনা মাতৃ মইতো তোমাৰ গৰ্ভজাত সন্তান নহয় গৰ্ভজাত অ মাতৃ নিজ স্বাৰ্থ পূৰণ কৰিবৰ বাবে তুমি মোক সৃজন কৰিছিলা সেয়ে মই যদি তোমাক বিয়া পাতো অবুদ্ধত্য লজ্জা নাই তোৰ নিজ মাতৃক তই কৰবি বা নীলাজ দৈত্য আঁতৰি যা মোৰ সন্মুখৰ পৰা ভুল কৰিলা লক্ষ্মী ভুল কৰিলা এতিয়া তুমি সেই ভুলৰ প্ৰায়শ্চিত্ত কৰা আহা লক্ষ্মী উত্তৰ ভাৱ পৰিহাৰ কৰি দৈত্যৰ শূন্য কোলাত জিৰণি লোৱাহি তই মোৰ পুত্ৰ হ'লেও তোক মই কৰিছিলো স্বজন লজ্জা নাই লগানে তোৰ লজ্জা নাই লগানে তোৰ নিজ মাতৃক তই কৰিব আহিছ বিবাহ মাতৃ আহা মাতৃ চাও বাৰু কোনে ৰক্ষা কৰে তোমাক আজি ভয় দৈত্যৰ হাতৰ পৰা আঁতৰি যা মোৰ সন্মুখৰ আঁতৰি যা ৰক্ষা কৰা প্ৰভু ৰক্ষা কৰা আরে হোলি আছে চেনি সম্পা আঁতৰি যা মেলি সন্মুখৰ পৰা। আছে পাহি আরে উড়িয়াছে চেনি সম্পা মেলিয়াছে পাহি আরে নাসি আছে যৌবন কইনা এ লক্ষ্মী তুমি মোৰ কাষলৈ আহা থাকো কেন কৰি আরে উড়িয়াছে চেনি সম্পা মেলিয়াছে পাহি আরে নাসিয়াছে
কেনে করি আরে আহা আহা পরেশ্বরী দিয়ায়ালি এই আতরিচা আহা আহা লক্ষ্মী আহা আহা লক্ষ্মী আহা আহা লক্ষ্মী আহা এতিয়া কেনে লাগিছে লক্ষ্মী জগতৰ মাতা হৈও তুমি যি ঘৃণনীয় কাৰ্যত লিপ্ত হলা এতিয়া তাৰ প্ৰতিফল ভোগ কৰিবলৈ সাজু হোৱা ভীষণ দৈত্য সৃজন কৰি আমাৰ সৃষ্টি ধ্বংস কৰিবলৈ গৈ এতিয়া নিজৰ লজ্জা নিবাৰণৰ হেতু সৌ ভীষণ মহাসাগৰত ডুব দি থাকিব লাগিব ৰক্ষা কৰা ৰক্ষা কৰা ৰক্ষা কৰা ৰক্ষা কৰা ৰক্ষা কৰা প্ৰভু ৰক্ষা কৰা মোৰ সেই দৈত্যৰ হাতৰ পৰা আমাক স্পৰ্শ নকৰিবা লক্ষ্মী প্ৰভু তোমাৰ প্ৰায়শ্চিত্ত হ'ব লাগিব প্ৰভু প্ৰভু দুৰ্ভগীয়া নাৰী মই দুৰ্বল মুহূৰ্তত নকৰিবলগীয়া কাম কৰি পেলালোঁ প্ৰভু মোক সেই দৈত্যৰ হাতৰ পৰা ৰক্ষা কৰক প্ৰভু দৈত্যৰ হাতৰ পৰা ৰক্ষা কৰক দৈত্যৰ হাতৰ পৰা আজি তোমাক ৰক্ষা কৰিব পৰা শক্তি আমাৰ নাই লক্ষ্মী প্ৰভু আজি দৈত্যৰ আগত আমাৰ সুদৰ্শন চক্ৰ সাধাৰণ অস্ত্ৰত পৰিণত হ'ল গতিকে তুমি দৈত্যৰ পত্নীত্ব স্বীকাৰ কৰাৰ বাহিৰে অন্য উপায় নাই লক্ষ্মী প্ৰভু মোক আপোনাৰ চৰণৰ তলৰ পৰা বঞ্চিত নকৰিব নাজানি কৰিলোঁ ভুল প্ৰভু অহংকাৰত হৈ মত্ত সেইবাবে প্ৰভু অনুগ্ৰহ কৰি মোৰ উদ্ধাৰ কৰক লক্ষ্মী শুনা লক্ষ্মী প্ৰভু আজি দৈত্যই নিজে উচ্চ স্বৰে চিঞৰি চিঞৰি জগতবাসীৰ আগত কৰিছে প্ৰচাৰ যে লক্ষ্মী হেনো তাৰ একমাত্ৰ পত্নী নাই গতিকে তুমি আৰু এই বৈকুণ্ঠপুৰী শুৱনি কৰি ৰাখিব নোৱাৰিবা তোমাৰ বাবে অ লক্ষ্মী তোমাৰ বাবে এই বৈকুণ্ঠপুৰী চিৰদিনৰ বাবে ৰুদ্ধ হৈ গ'ল সেইবুলি প্ৰভু অনুগ্ৰহ কৰিব পৰিত্যাগ নকৰিব তুমি চৰিত্ৰহীনা ক্ষমা আৰু তোমাক ক্ষমা কৰাৰ প্ৰশ্নই নাহে লক্ষ্মী তোমাক ক্ষমা কৰাৰ প্ৰশ্নই নাহে তুমি দৈত্যৰ পত্নী নাই প্ৰভু সেইবাবে তোমাক মই আজি খন্তে কৰিলো পৰিত্যাগ
সোনা লক্ষ্মী প্রভু স্বর্গ মৰ্ত্য আৰু পাতাল এই তিনিও লোকত লুকায়ো তুমি দৈত্যৰ হাতৰ পৰা ৰক্ষা পাব নোৱাৰিবা প্রভু যিহেতু তুমি তাকে অমৰত্ব বৰ দি সৃজন কৰিলা গতিকে তুমি যদি নিজৰ লজ্জা নিবাৰণ কৰিব খুজিছা তেন্তে হৌ মহাসাগৰত ডুব দি থাকিব লাগিব প্রভু দুর্ভোগীয়া নারী মই যদি কিবা ভুল কৰিছো তেন্তে আপোনাৰ সুদৰ্শন চক্ৰই মোৰ মুণ্ড ভেদন কৰি লক্ষ্মী কিন্তু প্রভু তুমি আৰু পলম নকৰিবা নহলে ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব লাগিব যথা ধৰ্ম তথা জয় লক্ষ্মী তুমি যাক বুদ্ধিহীনা নাৰী বুলি সেই অজ্ঞান কৰিছিলা সেই সৰস্বতীয়ে আজি তোমাৰ এনেকুৱা দুৰ্দশা কৰিলে প্রভু তিনি কল্প ধৰি তুমি সাগৰৰ বুকুত অদৃশ্য হৈ থাকিব লাগিব সময়ত আমি তোমাক কৰিম উদ্ধাৰ প্রভু কিন্তু যোৱাৰ আগতে এষাৰ কথা কৈ যাওঁ প্ৰভু লক্ষ্মী ভয়দত্ত অমৰ নহয় তাৰ মৃত্যু একেই প্ৰাণীৰ হাতত ঘটিব প্ৰভু এতিয়া ৰাতুল চৰণত ভৰি কৰিছো প্ৰণাম বিদায় দিয়ক প্ৰভু বিদায় দিয়ক যদি লক্ষ্মী তাতেই বিষ্ণু যতেই বিষ্ণু তাতেই লক্ষ্মী হৈ এই বৈকুণ্ঠপুৰী শুৱনি কৰিব লাগিছিল কিন্তু ভাগ্যৰ কি যে বিড়ম্বনা তোমাক অকালতে হেৰুৱাব লগা হোৱাত কি যে মৰ্মান্তিক বেজাৰ পাইছো আমার হৃদয় ভাগি সুরমার হৈ গল আমার হৃদয় ভাগি সুরমার হৈ গল লক্ষ্মী সেনা বৈকুণ্ঠপুৰী কিছুদিন খালি হৈ ৰব নাই প্ৰভু মোক ক্ষমা কৰিব প্ৰভু প্ৰভু মই চাৰিওফালে কেৱল অন্ধকাৰ দেখিছো প্ৰভু মই মোৰ মগজুৰ বাই হেৰুৱাই পেলাইছো প্ৰভু মোৰ হ'বলৈ ক্ষতি কৰিছে প্ৰভু
দিকতে জিলা হৰি প্ৰভু জনাৰ্দন দেখ দেখা দেখা নিতুলিলা মাধৱৰ ৰাম ৰাম বোলা সৰ্বজন ও হে নৰলোক বোলা ৰাম ৰাম ও হে নৰলোক বোলা ৰাম ৰাম ভয়সকল দাদা মই তোৰ ঋষিমণিসকলৰ ইমান অহংকাৰ আমাক বধিবৰ বাবে মৰণ যজ্ঞ আৰম্ভ কৰিছে সিহঁতক ক্ষমা কৰিব নোৱাৰে সিহঁতক হত্যা কৰিবই লাগিব দাদা মই তোৰ ঋষিমণিসকলৰ ইমান অহংকাৰ মৃত্যুৰ কাৰণে মৰণ যজ্ঞ আৰম্ভ কৰিছে দাদা কাৰ ৰহস্য শুনো শান্ত কৰা পৃথিৱী কৰে তলমল কাৰ ইমান স্পৰ্ধা এই যজ্ঞৰ আগত আহি চৰকাৰ হ'বলৈ কৰিছে আহ্বান বিচাৰ কৰা দাদা শীঘ্ৰে তাক ধৰি আনি মই মন্দ কৰিম চেতন ভাই তহঁতে বিচাৰি যোৱাৰ কোনো প্ৰয়োজন নাই মই নিজেই আহি উপস্থিত হৈছো তহঁতৰ কাষে পাৰিবি তহঁতে মোৰ বলৰ পৰীক্ষা কৰিব কোন তই এই যজ্ঞৰ বীৰত্ব এতিয়াও বুজি নাপালি সামান্য ক্ৰুদ্ধ পতংগ হৈ নিজে চুইট চাপ দি মৰিবলৈ আহিছ ঘূৰি যা মই এই বিশ্বৰ অহেলিকা মই এই বিশ্বৰ ধূমকেতু তহঁতৰ জম চাও তহঁতৰ কত পৰাক্ৰম আৰু শুন তহঁত মোৰ ওচৰত ক্ষুদ্ৰ পতংগ দাদা বাৰে বাৰে এই আমাক কৰে বামান আজ্ঞা কৰা দাদা মুহূৰ্ততে মুণ্ডময়ৰ কৰিম হিৰছে আক্ৰমণ কৰা ভয় হ'ল দাদা গল তহঁতৰ বলৰ বিক্ৰম কত গল তহঁতৰ বলৰ বিক্ৰম এই মোৰ ওচৰত ক্ষমা খোজ ক্ষমা কৰি দিয়ক দৈত্যপতি আজিৰ পৰাই আপোনাক আমাৰ ৰাজ্যৰ অধিপতি পাতিলো আজিৰ পৰাই আপোনাৰ আজ্ঞাহীন হৈ কাম কৰিছা আমাক ক্ষমা কৰক দৈত্যপতি আমাক ক্ষমা কৰক
যক্ষৰাজ দৈত্যপতি শুনা আজিৰ পৰা আমি সকলোতে মিলি এই বিশ্বত মহাপ্ৰলয়ৰ ঘোষণা কৰিম উত্তম হ'ব দৈত্যপতি আমি এই পৃথিৱীৰ এক শত্ৰী সম্ৰাট হৈ জীয়াই থাকিব পাৰিম জয়ধ্বনি কৰা এই মহাবীৰৰ জয় দৈত্যৰাজ হয় দৈত্যৰ জয় দৈত্যৰাজ হয় দৈত্যৰ জয় দৈত্যৰাজ হয় দৈত্যৰ যুদ্ধ যাত্ৰা কৰি চলে দৈত্যৰ জন যুদ্ধ যাত্ৰা কৰি চলে দৈত্যৰ জন পদ ভৰে বসুমতী কম্পে থৰ হেন জানি নৰলোকে হেৰিয়ান কাম ৰাম হৰি বোলে সৰ্বজন বিপদে আগুন জ্বলছে অমরাবতীপুর দৈত্য দানবপুরে আমার অমরাবতীপুরত কৰিছে আক্ৰমণ কি ভীষণ দুঃসংবাদ শুনালা অগ্নি দেৱতাৰ আৰু স্বৰ্গত শান্তি লাভ কৰিব নোৱাৰে নেকি দানৱৰ লগত বাৰে বাৰে যুদ্ধ কৰি পৰাস্ত হৈছোঁ বহুতো লাঞ্ছনা ভোগ কৰিছোঁ দেৱৰাজ সেই বুলিয়ে অসুৰৰ হাতত এৰি দিব নোৱাৰি স্বৰ্গ আপুনি যুদ্ধ কৰক ঘোষণা তেন্তে ৰৈ থকাৰ সময় নাই যাৰ যি অস্ত্ৰ আছে লোৱা যুদ্ধ যাত্ৰা কৰি চলে দেৱ পুৰন্দৰ সঙ্গে চলে দেৱগণ অতি ক্ৰোধ মনত ৰাম হৰি পিতা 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 মোৰ দুখ মাত্ৰ নকৰিব মোৰ দুখতেই আজি সৃষ্টি ধ্বংস হ'ব ধৰিছে মোক ক্ষমা কৰক পিতা লংগৰ পিতা তই আজি মোৰ পুত্ৰ হৈ এনে কুকৰ্মত লিপ্ত হলি পিতা তই তই গভীৰ শাস্ত্ৰৰ জ্ঞান ইয়ালৈ পিতা দূৰ মোৰ সন্মুখৰ পৰা পিতা পিতা মোৰ দুখ মই শতবাৰ কৰিছোঁ স্বীকাৰ ইও এক কৰ্মফল পিতা ই কৰ্মৰ ফল পিতা ই কি কৰ্মৰ ফল নাৰদ তই মোৰ শাস্ত্ৰৰ জ্ঞান দিবলৈ আহিছ নাই পিতা মোৰ চাৰি পুত্ৰই মোৰ আজ্ঞা পালি সাংসাৰী হৈ মোৰ সৃষ্টিৰ মান বঢ়াইছে আৰু তই পিতা আৰু তোক বিবাহ কৰিবলৈ কোৱাত তই মোৰ বাক্য লংঘন কৰিলি নাই পিতা তোক পিতা তোক আজি মই নকৰিম ক্ষমা পিতা তোক আজি মই ব্ৰহ্ম শাপ কৰিলো তই
তই তিনি যুগৰ বাবে মত্য লোকলৈ সহি পৰ তই মোৰ পুত্ৰ হৈ এনে কুকৰ্মৰ লিপ্ত হলি তোক মোৰ অভিশাপে ভস্মীভূত কৰ কৰিলা পিতা এয়া কি কৰিলা তুমি লঘুলোকত গুৰুত্ব শাস্তি কৰিলা প্ৰদান আই পিতা মোৰ ব্ৰহ্মশাপ নহয় খণ্ডন পিতা কুলংগাৰ আঁতৰি যা মোৰ সন্মুখৰ পৰা পুত্ৰ সত্য যুগত ব্ৰহ্মনিমান নামেৰে ৰজা হৈ শত সহস্ৰাধিক ৰমণীক বিবাহ কৰাই মোৰ সৃষ্টি সুগম কৰি তুলিবি ত্ৰেতা যুগত বিভীষণ নামেৰে ৰাক্ষস কুলত জন্ম লাভ কৰি মোৰ সৃষ্টি মান বহাবি আৰু দাপৰত তই শকুনি ৰূপে জন্ম লাভ কৰি ধৰ্ম অধৰ্ম নকৰি বিচাৰ কুৰুক্ষেত্ৰৰ শেষত মুক্তি লাভ কৰিবি আৰু কলিত তই পুনৰ নাৰদ ৰূপে জন্ম লাভ কৰি হাজাৰ হাজাৰ বছৰ তপস্যা কৰি পুনৰ অস্তৰ জ্ঞান লাভ কৰিব পাৰিবি যাবৰ সময়ত পুত্ৰৰ ব্ৰহ্মশাপ লোৱাহিৰ পাতি পুত্ৰ মই তোমাক দিছো অভিশাপ নাই আজি সন্তে তুমি নাই মানৱৰ অপূজ্য হৈ ৰবা নাই তোমাৰ নামত নহব কদাপি মন্ত্ৰ উচ্চাৰণ দেখা দেখা করব জন লীলা রাম হরি হরিব জনে ভুলা এয়া তই কি কাম কৰিলি পুত্ৰ
কিয় তই এনে ব্ৰহ্ম শপত মোক তই পতিত কৰি তই আজি পুত্ৰ হৈ মোকেই অভিশাপ কৰিলি প্ৰদান মোৰ বাক্য নহয় খণ্ডত প্ৰভু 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 হে ভোলানাথ মোৰ দুখ মাৰ্জনা কৰিব বিপদৰ সময়ত দেখা পোৱাৰ বাবে মোৰ জীৱন সাৰ্থক হ'ল পিতাই মোক ব্ৰহ্মশাপ কৰিলে প্ৰদান তিনি যুগ ধৰি মই মধ্য জীৱন যাপন কৰিব লাগিব আৰু সেইবাবে পুত্ৰই মোক অভিশাপ কৰিছে প্ৰদান চিৰদিন মই অপূজ্য হৈ ৰমেই মানৱ সমাজৰ মই আজি ঘোৰ অভিশাপত পতিত হলো পিতা পুত্ৰই কিয় এনে ব্ৰহ্মশাপত লিপ্ত হলা এইবিলাক সকলো ভাগ্যৰ লিখন এই মহাপ্ৰলয়ৰ আগমুহূৰ্তত আমি নিজে এক মহাপ্ৰলয়ৰ সূচনা কৰিলো হওক নাৰদৰ ব্ৰহ্মশাপ মই খণ্ডন কৰিব পাৰিম কিন্তু সেই প্ৰজাপতি প্ৰভু আপোনাৰ ব্ৰহ্মশাপ চিৰদিন থাকিব ধৰাত প্ৰভু কোনো উপায় নাই প্ৰভু মোৰ দুখ মাৰ্জনা কৰিব হয়দত্তই সকলোবোৰ বেদ শাস্ত্ৰ হৰণ কৰি লৈ গৈছে আপুনি তাক মৎস্য ৰূপ ধাৰণ কৰিহে বিনাশ কৰিব পাৰিব এতিয়া মই বিদায় মাগিছো প্ৰজাপতি প্ৰভু আমাৰ সকলো চেষ্টা বিফল হ'ল অসুৰে সকলো বেদ শাস্ত্ৰ হৰণ কৰিলে মই বৰ মহাপাতকী মই আপোনাৰ বাক্য পালন কৰিব নোৱাৰিলো মোক ক্ষমা কৰক প্ৰজাপতি এইবোৰ সকলো ভাগ্যৰ লিখন কোনেও খণ্ডাব নোৱাৰে আজ পৃথিৱীৰ পৰা লক্ষ্মী মাৰ গ'ল শাস্ত্ৰবিদ নাৰদো গগ্যস্ত গতিকে এনেবোৰ বিপদ আগুৰি ধৰিবই যেনে তেনে বেদশাস্ত্ৰ উদ্ধাৰ কৰিবই লাগিব উদ্ধাৰৰ উপায় পাইছো যেতিয়া কৰ্তব্যত আগবঢ়া ভাল হ'ব হয় প্ৰভু বেদশাস্ত্ৰ উদ্ধাৰ কৰিবই লাগিব নহ'লে মানৱ সমাজ জ্ঞানৰ পৰা বঞ্চিত হ'ব প্ৰজাপতি প্ৰভু আমি সত্যব্ৰত ৰজাৰ ওচৰলৈ যাবলৈ আহিছিলোঁ
পিতা পুত্ৰৰ কণ্ডল শুনিহে এইখিনি পালোহি কোৱা ঘটনা হৈ গ'ল তাৰ কাৰণে চিন্তা কৰিব নালাগে ভাইজা লক্ষ্মী নাই কিন্তু সৰস্বতী আমাৰ মাজত আছে দুখ কাৰো নাই সকলো ভাগ্যৰ লিখন প্ৰজাপতি প্ৰভু আমি এতিয়া আহিলোহে আপুনিও যাওক উদ্ধাৰৰ কিবা উপায় কৰকগৈ ভাল প্ৰভু প্রবেশিলা শোভা রাজা ধৰ্মৰ প্ৰভাৱ লোপ পাব ধৰিছে অধৰ্মৰ আগমন যেনে হয় অনুমান পিতা মোৰ প্ৰিয়পতৰ কথা অনুধাৱন কৰি আজি মোৰ পৰিছে মনত সত্য যুগৰ শেষত হ'ব মৎস্য অৱতাৰ পৃথিৱীত হ'ব এক মহাপ্ৰলয় মহাসাগৰৰ জলধাৰাই বুৱাব সমস্ত পৃথিৱী নাথাকিব একো গছ লতা জীৱ জন্তু তৰুতৃণ আদি গতিকে মন্ত্ৰীবৰ মহাৰাজ সেই দিনলৈ আৰু বেছি সময় নাই কিন্তু মন্ত্ৰীবৰ কেতিয়া হ'ব এই মহাপ্ৰলয় তাকনো জানিম কিদৰে সকলো শ্ৰীহৰিৰেই লীলা তেওঁহে জানিব তেওঁ এই মহান লীলা কেতিয়া কৰে আহ্বান শুনক মহাৰাজ মন্ত্ৰীবৰ আপোনাৰ পিতৃদেৱ পৰম ধাৰ্মিক মহাজ্ঞানী তেওঁ কৈছিল যে পৃথিৱীত অনাতি পলমে মহাপ্ৰলয় মংগলে দেখা দিব গতিকে সেই দিনলৈ বেছি সময় নাই আপুনি চিন্তা নকৰিব মহাৰাজ
এক চিত্তে শ্ৰীহৰি কৰক আৰাধনা। সঁচা কথা মন্ত্ৰীবৰ, ভগৱানৰ বাহিৰে আমাক কোনেও একো কৰিব নোৱাৰে। সত্যত ব্ৰতী হৈ থকাৰ কাৰণেই স্বয়ং ভগৱানে আমাক পৃথিৱীৰ শ্ৰেষ্ঠ ৰাজেশ্বৰ বুলি স্বীকাৰ কৰি এই জম্বুদ্বীপ আমাক উপহাৰ দিছিলে। মন্ত্ৰীবৰ, মহাৰাজ, বলা মন্ত্ৰীবৰ, হৰি মন্দিৰত একান্ত ভকতিৰে স্মৰণ কৰোঁ আমি দেৱনাৰায়ণক। বলক মহাৰাজ। শোভামধ্যে প্ৰৱেশিলা, শোভামধ্যে প্ৰৱেশিলা, ৰাণী মায়াবতী, ৰাণী মায়াবতী। রাম রাম বোলা রাম রাম বোলা রাম রাম। প্ৰিয়ৱতৰ পুত্ৰ সত্যৱতৰ পত্নী নাম মোৰ মায়াৱতী। আজি মহা আনন্দৰে আমি জীৱন কটাইছোৱে জম্বুদ্বীপৰ মাজে। পশ্চিম আকাশত শেঙুলি বেলিৰ ৰক্তিম আভা, তাতে আকৌ সৰোবৰত সৌৱা দুটি ৰাজহংস দুয়োতে মগন। একে হঠাতে কিয় আজি বাওঁ চক্ষু মোৰ লৰিছে সঘনে। এয়া যে অমংগলৰে হয় অনুমান। দিনতে শিয়াল কুকুৰবিলাকে আৰ্তনাদ কৰিব লাগিছে। নাই নাই নাই, যাওঁ মই স্বামীৰ কাষে। স্বামী স্বামী
মন্ত্ৰীবৰ পৃথিৱীখন দিনক দিনে অধৰ্মৰ ফালে গতি কৰিছে মন্ত্ৰীবৰ মহাৰাজ অনাবৃষ্টি বিনা মেঘে বজ্ৰপাতে সঁচা কথা মহাৰাজ চতুৰ্দিশে কেৱল হাহাকাৰৰ ধ্বনি শুনিবলৈ পোৱা গৈছে হৰি মন্দিৰৰ দবাকা নিজেই নিজেই বাজিব ধৰিছে কিবা যেন বিপদৰ আগজাননীহে দিছে দিন ৰাতি একাকাৰ কৰি ৰাজ্যৰ চাৰিওফালে পদক্ষিণ কৰি মই ৰাজ্য কৰিছোঁ শাসন তথাপি মন্ত্ৰীবৰ সকলোৰে মনত এটাই প্ৰশ্ন হৈছে উদয় কিবা যেন মহাপ্ৰলয় হৈ পৃথিৱীখন ধ্বংস হ'ব মহাৰাজ ভগৱানক চিন্তা কৰাৰ বাহিৰে অন্য উপায় নাই মহাৰাজ অমংগলৰ খণ্ডৰ বাবে মহাযজ্ঞ কৰাটোৱেই ভাল হ'ব সঁচা কথা মন্ত্ৰীবৰ মহাৰাজৰ জয় হওক মহাৰাজৰ জয় হওক মহাৰাজৰ জয় হওক কোন তোমালোক সুন্দৰ ব্ৰাহ্মণ যেনে হয়নুমান দয়া কৰি তোমালোকে আসন গ্ৰহণ কৰা আসন গ্ৰহণ কৰিবলৈ আমাৰ সময় বৰ তাকৰ দি যাবৰ আমি বৰ বিপদত পৰিছো আমাক ৰক্ষা কৰিব পাৰিব নেকি সেয়েহে আমি ইয়ালৈ আহিলো মই একো বুজিব পৰা নাই দিজবৰ চাৰিওফালে প্ৰজাৰ হাহাকাৰ শুনি মই একেবাৰে দিশহাৰা হৈ পৰিছো মহাৰাজ পৃথিৱীত মহাপ্ৰলয় আৰম্ভ হৈছে তাৰ ফলস্বৰূপে দেশত মাৰি মৰক অকাল দুৰ্ভিক্ষই দেখা দিছে প্ৰজাৰ মনত অলপ শান্তি নোহোৱা হৈছে মহাৰাজ সঁচা কথা দিজবৰ ৰাজ্যত প্ৰজাৰ হাহাকাৰৰ ধ্বনি ময়ো শুনিবলৈ পাইছো সেয়েহে মহাৰাজ আমি সাগৰৰ পাৰত এক মহাযজ্ঞ আৰম্ভ কৰিব খুজিছো কিন্তু মহাৰাজ যজ্ঞ আৰম্ভ কৰিব খোজোতেই লাগিল নহয় খেলি মেলি জল দেৱতাৰ নিৰ্দেশক্ৰমে এগৰাকী ৰাজগুণ থকা সুলক্ষিনী নাৰীক জলত নিক্ষেপ কৰিব লাগিব জল দেৱতাৰ দানৰ কথা শুনি আমাৰ গাৰ নোম একেবাৰে ডাল ডাল হৈ শিয়ৰি উঠিল মহাযজ্ঞৰ কথা বাদেই দিছিলো পিছে ৰৈ গ'ল কিয় দিজবৰ আপোনালোকৰ কথা ব্যক্ত কৰক জল দেৱতাই হুংকাৰ তুলি কৈ থব সেই দান নিশ্চয় সত্যৱত ৰজাইহে কৰিব পাৰিব সেয়েহে আমি ইয়ালৈ আহিলো কওক দিজবৰ আপোনালোকক কি দান লাগে ৰাজ্যৰ ধন জন ঐশ্বৰ্য বিভূতি লাগে যদি নিজ প্ৰাণো দিম বিসৰ্জন আমি জানো মহাৰাজ আপুনি পৃথিৱীৰ এজন মহান ধাৰ্মিক ৰজা আপুনি ধন সোণ ঐশ্বৰ্য বিভূতিৰ সৈতে নিজৰ প্ৰাণ দান দিবলৈও কুণ্ঠাবোধ নকৰে কিন্তু মহাৰাজ আমি যি দান বিচাৰিম ইয়াৰ এটাতো নপৰে হে দিজবৰ আপোনালোকৰ দানৰ কথা কওক মোক আৰু অস্থিৰ নকৰিব দিজবৰ মহাৰাজ আপোনাৰ সুলক্ষিনী নাৰীক জলত নিক্ষেপ কৰিবলৈ জল দেৱতাই আদেশ দিছে সেইবাবে আপুনি প্ৰতিজ্ঞাবদ্ধ হওক প্ৰতিজ্ঞাবদ্ধ হ'ব লাগিব হয় মহাৰাজ আপুনি প্ৰতিজ্ঞাবদ্ধ হওক আৰু যদি প্ৰতিজ্ঞা ভংগ কৰে আমাক বিদায় দিয়ক হে দিজবৰ মই প্ৰতিজ্ঞাবদ্ধ মহাৰাজ ব্ৰাহ্মণৰ চতুৰ্থীত আপুনি নিজকেই নিজেই পাহৰি নাযাব অমংগলৰ ক্ষেত্ৰত আপুনি ভাবি চিন্তিহে প্ৰতিজ্ঞাবদ্ধ হ'ব লাগিব
মন্ত্ৰীবৰ মহাৰাজ মোক কোনো বাধা নিদিবা ৰাজ্য মংগলৰ হেতু ব্ৰাহ্মণসকলে যজ্ঞ কৰিব খুজিছে হে দ্বিজবৰ আপোনালোকে যজ্ঞ আৰম্ভ কৰক যি দানেই নহওক মই মুক্ত হস্তে কৰিম প্ৰদান মহারাজ আমার দান কিন্তু বড় ভয়াবহ আমার দানের কথা শুনে স্বর্গের দেবতা মৈত্যর মানব আর পাতালর বাকয়ুকে উপলাই বর্তম দিব নে কি কোৱা বন্ধু হে মহারাজ আপুনি দান দিবলৈ ওলোৱাৰ আগতে প্ৰতিজ্ঞাবদ্ধ হওক হয় মহাৰাজ প্ৰতিজ্ঞাবদ্ধ হে দ্বিজবৰ চন্দ্ৰ সূৰ্যক সাক্ষী কৰি মই প্ৰতিজ্ঞাবদ্ধ ৰাজ্যৰ ধন জন অচৈত্য বিভূতি নাইবা লাগে যদি মোৰ প্ৰাণ দিম বিসৰ্জন মহারাজ আপনি ভাবি চিন্তি চাওক মহাৰাজ আমাৰ যজ্ঞৰখন পাৰ হৈ গ'লে কোনো দানৰ প্ৰয়োজন নহ'ব গতিকে দান দিব পাৰে নে নোৱাৰে আমাক যথাযথভাৱে উত্তৰ দিয়ক নহ'লে আমাক বিদায় দিয়ক ৰব দ্বিজবৰ মই সকলো দানৰ বাবে প্ৰস্তুত আছো মহারাজ মন্ত্ৰীবৰ মোৰ বাধা নিদিবা কওক দ্বিজবৰ আপোনালোকৰ দানৰ কথা মহারাজ আপোনাৰ সুৰক্ষিত নাৰীক জলত নিক্ষেপ কৰিব লাগিব দ্বিজবৰ হয় মহারাজ জলত নিক্ষেপ কৰিব লাগিব জল দেৱতাই আদেশ দিছে হে দ্বিজবৰ এনে দান মোক নুখুচিব ৰাজ্যৰ ৰাজলক্ষ্মীক মই কিদৰে দান কৰোঁ মহারাজ আপনি প্ৰতিজ্ঞাবদ্ধ প্ৰতিজ্ঞাৰ কথা ৰক্ষা কৰক নহলে আমাকে বিদায় দিয়ক মহারাজ মই আগতেই কৈছিলো নহয় আপুনি ভাবি চিন্তিহে প্ৰতিজ্ঞাবদ্ধ হওক এই দুজন ব্ৰাহ্মণ নহয় কোনোবা দুৰ্দান্ত অসুৰহে মায়া কৰি আপোনাক বিপদত পেলাব খুজিছে আজিলৈকে এনে দানৰ কথা মই কাহানিও শুনা নাই আদেশ কৰক মহাৰাজ এতিয়াই এহেঁতক কাৰাগাৰত বন্দী কৰি থওঁ ৰব বন্ধু সাৱধান বৃদ্ধ মন্ত্ৰী আমি ইমান ভয়াতুৰ ব্ৰাহ্মণ নহয় আমিও অস্ত্ৰ পৰিচালনা কৰিব জানো তোমাৰ নিচিনা এজন বৃদ্ধ মন্ত্ৰীয়ে আমাক বন্দী কৰিব নোৱাৰে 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 ৰব দ্বিজবৰ মন্ত্ৰীবৰ মহাৰাজ যোৱা যোৱা তুমি ৰাণীক লৈ আহা মহাৰাজ মই ৰাণীক কেনেকৈ ৰাজসভালৈ লৈ আনো প্ৰশ্ন নকৰিবা মন্ত্ৰীবৰ তুমি সত্যবতৰ মহামন্ত্ৰী মহাৰাজাৰ আদেশ তুমি নতশিৰে পালন কৰিবই লাগিব যোৱা যোৱা মন্ত্ৰী দুখ নকৰিবা সত্যবতৰ ভাগ্য চক্ৰ আজি নিয়তিৰ প্ৰণাল গ্ৰাহত পৰি অকালতে ডুব গৈছে মন্ত্ৰী সত্যবতৰ ভাগ্য চক্ৰ আজি নিয়তিৰ কৰাল গ্ৰাহত পৰি অকালতে ডুব গৈছে যোৱা যোৱা মন্ত্ৰী ৰাণীক লৈ আহা ধন্য ধন্য ৰাজন তোমাৰ দান পৃথিৱীত চিৰযুগমীয়া হৈ ৰব
আমাৰ সেৱা কৰিব প্ৰভু মহাৰাজ আমাক অসমৰ ৰাজসভালৈ কিয় মাতি পঠালে ৰাণী মহাৰাজ অপদাৰ্থ ৰজা মই মহাৰাজ ৰাণী মহাৰাজ তুমি মোক শাপ দিয়া মহাৰাজ শাপ দি তুমি মোক ভস্ম কৰা ৰাণী স্বামী আপোনাৰ কৈছে কি মই যে একোকে বুজিব পৰা নাই আপুনি ইমান উত্তাল হৈছে কিয় মন্ত্ৰী ডাঙৰীয়া মহাৰাজৰ হৈছে কি মন্ত্ৰী ডাঙৰীয়া আপুনি নিমাত কিয় ৰাণী মহাৰাজে কথাটো ক'বলৈ টান পাইছে ৰাণী পৃথিৱীত মহাপ্ৰলয়ৰ আৰম্ভ হৈছে সেইবাবে আমি সাগৰৰ ওপৰতে এক মহাযজ্ঞ আৰম্ভ কৰিব খুজিছোঁ জল দেৱতাৰ নেতৃত্বক্ৰমে এগৰাকী ৰাজকুণ থকা সুলক্ষিনী নাৰীক জলত নিক্ষেপ কৰিব লাগিব ৰাণী সত্যৱত ৰজাই তোমাকে জলত নিক্ষেপ কৰিবৰ বাবে প্ৰতিজ্ঞাবদ্ধ হৈছে কি ক'লে নিজপৰ মহাৰাজে সত্যতাবদ্ধ হ'ল মহাৰাজ মহাৰাজ আপুনি সত্যতাবদ্ধ চিন্তা নকৰিব মহাৰাজ আপোনাৰ প্ৰতিজ্ঞা ভংগ কৰি মই আপোনাক মহাপাপতে লিপ্ত হ'বলৈ নিদিওঁ মহাৰাজ মহাৰাজ আমাৰ যজ্ঞৰ ক্ষণ কিন্তু পাৰ হৈ গ'লে দানৰ কোনো প্ৰয়োজন নহ'ব নহ'লে প্ৰতিজ্ঞাত আবদ্ধ আপুনি গতিকে সোনকালে দান প্ৰদান কৰক নহ'লে ব্ৰাহ্মণে ব্ৰহ্মহাপ কৰিম প্ৰদান নাই প্ৰয়োজন মহাৰাজ যেতিয়া সত্যতাবদ্ধ হ'ল মহাৰাজ মোৰ প্ৰতি কোনো স্বাৰ্থ নাই মোক লৈ বলক নিজমৰ মোক লৈ বলক ব'লা ৰাণী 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 তুমি মোৰ প্ৰতি ইমান নিষ্ঠুৰ হ'ব কেনেকৈ পাৰিলা ক্ষমা কৰক মহাৰাজ ক্ষমা কৰক ব'লা ৰাণী মহাৰাজ বিলম্ব কৰিব কোনো পধ্যেই নোৱাৰি ব'লা ৰাণী হৰি নিৰাৰি লয়া চৰি যাই রানী কিলোয়া সরি যাই ও হরি ও রানী কিলোয়া সরি যাই রানী কিলোয়া সরি যাই রানী চলি যাই ৰাজা সত্য ব্ৰত ৰাজা সত্য ব্ৰত
রানী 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 চলি যাই সত্য ব্ৰত চলি যাই সত্য কৰিবা স্নান সেই সূৰ্য দেৱতা ব্ৰহ্মা বিষ্ণু মহেশ্বৰ সকলোকে কৰিছোঁ প্ৰণাম। মোক সকলোৱে এই মহাপ্ৰলয়ৰ পৰা ৰক্ষা কৰা প্ৰভু, ৰক্ষা কৰা।
কোন তুমি? দেখাতো বিশাল মৎস্য নহয়, নহয় তুমি ব্ৰহ্মা বিষ্ণু মহেশ্বৰৰ ভিতৰতেই এজন। দিয়া দিয়া তোমাৰ সত্য পৰিচয়। হে মহাজ্ঞানী ৰাজা সত্যব্ৰত, তোমাক মই আকৌ পৰীক্ষা কৰিম। আমি আমি বিষ্ণু। চাৰিবেদ উদ্ধাৰ কৰিবলৈ মৎস্যৰূপ ধাৰণ কৰিবলগীয়া হ'ল ৰাজা সত্যব্ৰত। শুনা ৰাজা সত্যব্ৰত, আজি কাল ৰাতি, আজি এই শেষ ৰাতি মহাপ্ৰলয়ৰ আৰম্ভ হ'ব। সাগৰৰ পানী গোটেই পৃথিৱী ডুবাই পেলাব। এই পৃথিৱীত তোমাৰ বাদে আৰু কোনো জীয়াই নাথাকিব ৰাজন। হয় দৈত্যক লগ হৈ স্বজন কৰি মোৰ সৃষ্টিৰ নষ্ট কৰিবলৈ বিচাৰিছে। সি ইতিমধ্যে চাৰিবে ধৰণ কৰি আনিছে। মহাপ্ৰলয়ৰ সময়ত সি সৌ পানীত ডুব মাৰি থাকিব, আৰু সেয়ে মই মৎস্যৰূপ ধাৰণ কৰিবলগীয়া হ'ল ৰাজন। প্ৰভু প্ৰভু, আমি কেনেদৰে জীয়াই থাকিম? শুনা যেন তেৰদা সত্যব্ৰত, মই মৎস্যৰূপ ধাৰণ কৰি চাৰিবেদ উদ্ধাৰ কৰিম। তাৰ পাছত তোমালোকৰ কাৰণে এখন ডাঙৰ নৌকা মই পঠাই দিম, আৰু তাতেই তোমালোক সকলো তৰু তৃণ পশু পক্ষী যি পোৱা পিছৰ কল্প চদন কৰিবৰ কাৰণে নাৱত তুলি ৰবা। এই মহাপ্ৰলয় মাত্ৰ 7 দিন 7 ৰাত্ৰি থাকিব। মই হয় দৈত্যক বধ কৰি তোমালোকৰ ওচৰলৈ আহিম, আৰু মোৰ মূৰত এটা শিং দেখিবা। তেতিয়াই তোমালোকৰ বাহুকে মেৰাই ধৰিব। 7 দিনৰ পাছত পৃথিৱী শান্ত হ'ব। তেতিয়া প্ৰত্যেকেই নিজ নিজ কৰ্মত আমি অগ্ৰসৰ হ'ব লাগে। সকলো সাৱধানে থাকিব। মই এতিয়া আহিলো ৰাজন। ভাল প্ৰভু। এই কোন তই বিশাল মৎস্য? মূৰ্খ এই মূৰ্খ দৈত্য, লোক বুঝিবৰ বাবে মোৰ আজি এই অৱতাৰ। দৈত্য, তোক আজি মই সংহাৰ কৰি সৃষ্টিময় আৰু ৰক্ষা। এই হয় দৈত্য, তই মৃত্যু ঘটাবি। নাজাননে মূৰ্খ, বিশ্বজয়ী হয় দৈত্য। যুদ্ধই হয় দৈত্যৰ হমে। দে যুদ্ধ নকৰি পলম। আরে লাগিল গিলারানা দুয়ো মহাবীর।
ৰিয়া নকাম হেন জানি নৰলোকে ৰিয়া নকাম য়াৰে হেন জানি নৰলোকে ৰিয়া নকাম হেন জানি নৰলোকে ৰিয়া নকাম পাতক চাৰু কটাকি ফুলাৰা মৰাম পাতক চাৰু কটাকি ফুলাৰা মৰাম য়াৰে পাতক চাৰু কটাকি ফুলাৰা মৰাম পাতক চাৰু কটাকি ফুলাৰা মৰাম ও হরি ও প্ৰভু হে ৰাজা সত্যবোৰ আপোনাৰ কৃপাতেই আজি মই দৈত্যৰ হাতৰ পৰা ৰক্ষা পালো বলক বলক প্ৰভু নিজ ৰাজ্যলৈ ভ্ৰমণ কৰি কাৰ্যত মই অগ্ৰসৰ হওঁ হে ৰাজা সত্যবোৰ বৰ কষ্টৰ মাজেৰে বেদময় কৰিলো উদ্ধাৰ লোৱা এই বেদশাস্ত্ৰ ভালকৈ ৰাখিবা প্ৰভু বিপদত আমাক কৰিবা স্মৰণ মই কৰিম উদ্ধাৰ যাওঁ ময়ো যাওঁ সাগৰৰ মাজৰ পৰা লক্ষ্মী উদ্ধাৰ কৰোঁ ভাল প্ৰভু